শিল্পী দিবসৰ সৈতে সংগতি ৰাখি ভোগালীৰ দিন উদযাপন। কৰ্ম আমাৰ সংস্কৃতি, সুশিক্ষা আমাৰ প্ৰতিশ্ৰুতিতে অগ্ৰসৰ হোৱা পশ্চিম দৰং জাতীয় বিদ্যালয় দিনযোৰা কাৰ্যসূচীৰে শিল্পী দিৱস আৰু ভোগালীৰ দিন উদযাপন কৰা হয়। ৰূপকুঁৱাৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্মৃতিত উদযাপিত শিল্পী দিৱসৰ ভিন্ন কাৰ্যসূচীৰ আৰম্ভণিতে স্বনামধন্য শিল্পীগৰাকীৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ আৰু বন্তি প্ৰজ্বলন কৰি বিদ্যালয়ৰ অধ্যক্ষ উপেন্দ্ৰ চন্দ্ৰ ডেকাই গীতে মাতি জীপাল হৈ পৰা অনুষ্ঠানৰ সঞ্চালনা কৰে আমন্ত্ৰিত শিক্ষক শৰৎচন্দ্ৰ কলিতাই। শৈক্ষিক উত্তৰণৰে উজ্বলি উঠা 1997 বৰ্ষত স্থাপন হোৱা পশ্চিম দৰং জাতীয় বিদ্যালয়ে শিল্পী দিৱসৰ বিভিন্ন কাৰ্যসূচীৰ লগতে ছাত্ৰ ছাত্ৰী, অভিভাৱক, শিক্ষকৰ মাজত পৰম্পৰাগত সুস্বাদু পিঠাপনা, লাড়ু, চুঙা পিঠা, দৈ ইত্যাদিৰে আপ্যায়ন কৰাৰ উপৰিও ভালেমান বিশিষ্ট ব্যক্তি ছাত্ৰ ছাত্ৰীৰে পৰিপূৰ্ণ অনুষ্ঠানত বিদ্যালয়খনৰ শিক্ষক ছাত্ৰ ছাত্ৰী সকলোৱে অসমীয়া জাতিৰ স্বাভিমান জাতীয় গামোচা পৰিধান কৰি ভোগালীৰ দিন উদযাপন কৰা পৰিলক্ষিত হ'ল। ডিপিলৰ পৰা ভাস্কৰ কলিতা আৰু নামখলাৰ পৰা যীশুনন্দন কলিতাৰ ৰিপৰ্ট, অল আসাম নিউজ 30। আজি পশ্চিমবংগ জাতীয় বিদ্যালয়ে আমি বিশেষকৈ দুটা কাৰ্যসূচী আমি হাতত লৈছোঁ। এতিয়া আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি স্মৃতি দিন, আমি এইটো বন্তি প্ৰজ্বলন আৰু ধূপ চাকিক শলাৰে আমি তেখেতক শ্ৰদ্ধা জাচিছোঁ গোটেই ছাত্ৰ ছাত্ৰীয়ে। আৰু দ্বিতীয়তে হ'ল আমি ভোগালীৰ দিন হিচাপে আজি প্ৰথম কৰ্মদিন, আমাৰ স্কুল খোলাৰ প্ৰথম কৰ্মদিন, গতিকে ভোগালী বিহুৰ বন্ধৰ প্ৰথম কৰ্মদিন হিচাপে আমি ভোগালীৰ দিনত আমি সকলো ছাত্ৰ ছাত্ৰীয়ে আমাৰ গামোচা পৰিধান কৰি, জাতীয় গামোচা যিটো অসমীয়া স্বাভিমান, গামোচা পৰিধান কৰি আমি বিদ্যালয়লৈ প্ৰৱেশ কৰিছোঁ আমি শিক্ষক কৰ্মচাৰীসকলোৱে। আৰু আমি আজি ভোগৰ সম্ভাৰ, যিটো আমাৰ পিঠা, তিল পিঠা, হাপেনা পিঠা আৰু আমাৰ যিটো চুঙা পিঠা, দৈ, আমাৰ মিঠৈ, এইবিলাকৰ ক্ষেত্ৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলক জ্ঞাত কৰিবৰ কাৰণে আমি থলুৱা খাদ্য, যিটো খাদ্য আমাৰ সুস্বাদু খাদ্য, সেইটো কেনেকৈ প্ৰস্তুত কৰিব লাগে, কেনেকৈ তেওঁলোকে আমাৰ নিজাকৈ, কৃত্ৰিমভাৱে নহয় নিজাকৈ কৰিব পাৰি, সেই বিষয়ে আমি আলোকপাত কৰিছোঁ। আৰু তাৰ বিষয়ে আমি এই ছাত্ৰ ছাত্ৰীসকল সজাগ হ'বৰ কাৰণে ভৱিষ্যত আৰু আমি উৎপাদন কৰাৰ ক্ষেত্ৰত যেনে আমাৰ থলুৱা কিছুমান আমাৰ খাদ্য যেনে আদা, হালধি, কুঁহিয়াৰ, তাৰপিছত এইবিলাক বস্তু যিবিলাক আমাৰ সততে পিঁয়াজ, নহৰু, এইবিলাক সততে বেঙেনা, জলকীয়া, এইবিলাক উৎপাদন কৰাৰ কাৰণে আমি উৎসাহিত কৰিছোঁ যে ভোগালী দিনটোত, সেই ভোগালী দিনটোত নিজা কৰা খেতিৰে আমি ভোগ কৰিব পৰাকৈ আমি ভোগালী দিনটোত তেওঁলোক কৃষিৰ কাৰণে আমি উৎসাহিত কৰিছোঁ আজিৰ দিনটোত। আৰু আমি সকলোৱে যিহেতু আমাৰ বিদ্যালয়খনৰ আমি বহাগৰ দিনতো আমাৰ নিজৰ দিন হিচাপে আমি পালন কৰি আহিছোঁ আৰু আজিও আমাৰ ভোগালী দিন হিচাপে পালন কৰি অসমীয়া জাতিৰ জাতীয় স্বকীয় বৈশিষ্ট্য ৰক্ষাৰ ক্ষেত্ৰত আমি সদায় সচেতন হৈ আছোঁ। আৰু পশ্চিম দৰং জাতীয় বিদ্যালয়ে সময়ৰ বুলনিত ৰূপোৱালী বাটেৰে আগবাঢ়ি সোণালী দিনলৈ বাট বুলিছে। এইটো এটা অতিকে উল্লেখনীয় বিষয়, কাৰণ এখন ব্যক্তিগত খণ্ডৰ জাতীয় বিদ্যালয়ে 25টা বছৰ অতিক্ৰম কৰিলে, এইটো কিন্তু অতিকে গৌৰৱৰ কথা। যি কি নহওক, পশ্চিম দৰং জাতীয় বিদ্যালয়ৰ ইতিমধ্যে বৰ্ষজোৰা কাৰ্যসূচীৰে ৰূপোৱালী জয়ন্তীৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী, কাৰ্যক্ৰমণিকা চলি আছে আৰু তাৰ অংশস্বৰূপেই আজি দুদিনীয়াকৈ, আজি আমাৰ দ্বিতীয় দিন, দুদিনীয়াকৈ আমি কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। যোৱাকালি আছিলে আমাৰ ন পুৰণি শিক্ষক কৰ্মচাৰী আৰু শিক্ষাৰ্থী সন্মিলন। ইতিমধ্যে 1997 চনৰ পৰা বৰ্তমানলৈকে যিসকল ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰিলে, যিসকল ব্যক্তিয়ে ইয়াত সেৱা আগবঢ়ালে, সেই আটাইবোৰক আমি আমন্ত্ৰণ জনাই যোৱাকালি আমি সতীৰ্থ সন্মিলন আয়োজন কৰিছিলোঁ। আৰু আজি বিশেষকৈ ভোগালীৰ দিন, ভোগালীৰ দিন আমি উদযাপন কৰিছোঁ, লগতে স্বনামধন্য শিল্পী ৰূপকুঁৱাৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ যি স্মৃতিত শিল্পী দিৱস, এই শিল্পী দিৱসো আমি আয়োজন কৰিছোঁ। ভোগালীৰ দিন আয়োজনৰ আমাৰ এটাই উদ্দেশ্য যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ জাতীয় প্ৰতিভা, নিজৰ জাতীয় চিনাকিৰ প্ৰতি যাতে সদা সচেতন হ'ব পাৰে আৰু লগতে কৰ্ম সংস্কৃতিক যাতে তেখেতসকলে আগত লৈ আগবাঢ়িব পাৰে, সেইটোৱে আমাৰ উদ্দেশ্য। কাৰণ আমাৰ পশ্চিম দৰং জাতীয় বিদ্যালয়ৰ মূল শ্লোগানটোৱেই হ'ল কৰ্ম আমাৰ সংস্কৃতি, সুশিক্ষা আমাৰ প্ৰতিশ্ৰুতি। গতিকে কৰ্ম সংস্কৃতিক সকলোৱে আঁকোৱালি লৈ তেখেতসকলৰ জীৱন ধন্য কৰিব পাৰিব। এই ক্ষেত্ৰত আমি ভোগালীৰ দিন উদযাপন কৰিছোঁ, জাতীয় প্ৰতিভাৰ চানেকি প্ৰকাশ কৰাৰ লগতে জাতীয় চৰিত্ৰক তুলি ধৰাৰ উদ্দেশ্যে, ছাত্ৰ ছাত্ৰীসকলৰ মনত জাতীয় চেতনাবোধ জাগ্ৰত কৰিবৰ কাৰণে আমি তেখেতসকলক আহ্বান জনাইছিলোঁ যাতে অসমীয়াৰ স্বাভিমান, অসমীয়া জাতিৰ অমূল্য সম্পদ গামোচাখন তেখেতসকলে ডিঙিত আঁৰি আহে। কেৱল ছাত্ৰ ছাত্ৰীয়ে নহয়, আমাৰ শিক্ষক কৰ্মচাৰী, লগতে অভিভাৱক, অভিভাৱিকা মণ্ডলী আৰু সংশ্লিষ্ট সমূহ শুভাকাংক্ষী, হিতাকাংক্ষী ৰাইজে আজি আমাৰ বিদ্যালয়ত পদাৰ্পণ কৰিছে ডিঙিত অসমীয়াৰ স্বাভিমান গামোচালৈ। এইটো এটা অতিকে উল্লেখনীয় কথা। আমি জাতীয় যি চেতনা, এই চেতনা জাগ্ৰত কৰাত পশ্চিম দৰং জাতীয় বিদ্যালয়ে সমগ্ৰ জিলাখনতেই নহয় অসমতো এটা বিশেষ প্ৰভাৱ পেলাব বুলি আমি আশা কৰিছোঁ। লগতে উল্লেখ কৰিব খুজিছোঁ যে এইবেলি আমাৰ নতুনকৈ আকৌ নামভৰ্তিৰ ইতিমধ্যে ব্যৱস্থা কৰা হৈছে। প্ৰথম অংকুৰ শ্ৰেণীৰ পৰা
নবম শ্রেণীলৈ আমার নামভর্তি ইতিমধ্যে মুকলি করেছে, প্রপত্র দি থাকা হয়েছে। আমি সকলকে এই বিষয়ে অবগত করালো। ধন্যবাদ।